পুনৰ কৃত্ৰিম বানত বুৰিল গুৱাহাটী মহানগৰ। চৰকাৰৰ পৰিৱৰ্তন হ'ল, কিন্তু কৃত্ৰিম বানপানী প্ৰতিৰোধৰ কোনো সূত্ৰই নাই চৰকাৰৰ হাতত। পুৱাৰ এজাক বৰষুণতে মহানগৰীৰ বহুতো অঞ্চল কৃত্ৰিম বানত বুৰ যায়। কল্পনা কৰক, পুৱাৰ এজাক বৰষুণ আৰু তাৰ পাছতে জলমগ্ন গুৱাহাটী। বিশেষকৈ অনিল নগৰ, নবীন নগৰ, ডাউন টাউন, মথুৰা নগৰ, জু ৰোড, তিনিআলি, ছয়মাইল, পাঞ্জাবাৰী, নাৰেংগীকে ধৰি অন্যান্য বহুতো অঞ্চল পুৱাৰ বৰষুণজাকৰ পাছতেই জলমগ্ন হৈ পৰে। এজাক বৰষুণতে পানীত বুৰ যোৱা মহানগৰীৰ বাসিন্দাসকলৰ বাবে এয়া কোনো নতুন সমস্যা নহয়। প্ৰায় 10-12 বছৰ ধৰি এই সমস্যাত জীয়াতু ভুগি আছে মহানগৰবাসীয়ে। মানে ইয়াত মই 10 বছৰে এবাৰ কৰিলোঁ, কিন্তু 10 বছৰে মানে কোনোদিন বানপানী নোহোৱা অৱস্থা দেখা নাপালোঁ। এজনে কথাৰ প্ৰসংগতে কৈয়ে পেলালে, এয়া মথুৰা নগৰ নহয়, মথুৰা সাগৰহে। মথুৰা নগৰ নহয়, এতিয়া মথুৰা সাগৰ। দেওবাৰে পুৱাৰ বৰষুণজাকৰ পাছতেই জলমগ্ন হোৱা ডাউন টাউন আৰু মথুৰা নগৰবাসীয়ে একাঠো পানী খচকি যাবলগীয়া হৈছে কৰ্মক্ষেত্ৰলৈ। ইফালে গুৱাহাটী উন্নয়ন বিভাগৰ দায়িত্বত থকা সিদ্ধাৰ্থ ভট্টাচাৰ্যক এবাৰ নিজে আহি অনিল নগৰবাসীৰ অৱস্থাৰ বুজ ল'বৰ বাবে আহ্বান জনালে এইসকলে। গুৱাহাটী উন্নয়ন নিগমৰ মন্ত্ৰী যে সিদ্ধাৰ্থ কুমাৰ ভট্টাচাৰ্য আপুনি এবাৰো নাহিল, এই বানপানীত আপুনি এবাৰ আহি অন্তত আমাক চাব লাগিছিল। গুৱাহাটী উন্নয়ন বিভাগৰ মন্ত্ৰী ব্যৰ্থ বুলিও এইগৰাকীয়ে জুৰিলে গীত। অ বাবা সিদ্ধাৰ্থ, অ তুমি মন্ত্ৰী ব্যৰ্থ, পৰিৱৰ্তন বুলি মন্ত্ৰী হৈ পূৰণ কৰিলা স্বাৰ্থ, বাবা সিদ্ধাৰ্থ। বাৰিষাৰ দিনকেইটা লং পেণ্ট এৰি হাফ পেণ্ট পিন্ধিবলগীয়া হৈছে এইসকল লোকে। আমি ভাবিছিলোঁ আগৰবাৰ আমি হাফ পেণ্ট পিন্ধিছিলোঁ, আমাৰ তাত বানপানী, কৃত্ৰিম বানপানী হৈছিল, কিন্তু ভাবিছিলোঁ এইবাৰ পৰিৱৰ্তন হ'ল, আমাৰ পৰিৱৰ্তনৰ চৰকাৰ আহিল, আমাৰ হাফ পেণ্টৰ পৰিৱৰ্তন হ'ব, আমি লং পেণ্ট পিন্ধিম বাৰিষাটো। কিন্তু এই পৰিৱৰ্তন আমাৰ পৰিৱৰ্তন অলিক সপোন হৈ থাকিল, অলিক কল্পনা, কিন্তু আমাৰ এই হাফ পেণ্ট হৈ থাকিল। অনিল নগৰবাসীৰ প্ৰশ্ন, অনিল নগৰত জন্মগ্ৰহণ কৰাটো অভিশাপ নেকি? আমি যে অনিল নগৰত জন্মগ্ৰহণ কৰিছোঁ আমাৰ এতিয়া এটা অভিশাপৰ নিচিনা হৈছে। আমি কোনো অভিশাপৰ ফলত আমি জন্ম লৈছিলোঁ নেকি অনিল নগৰত? আমাৰ তেনেকুৱা এটা পৰিপূৰ্ণ হৈছে। ইফালে মেচিনেৰে 3-4 ঘণ্টা ধৰি পানী সিঁচিলেও নকমে পানীৰ পৰিমাণ, গতিকে এওঁলোকক লাগে কৃত্ৰিম বানপানীৰ স্থায়ী সমাধান। আমি এই যে পানী সিঁচে মেচিনকেইটাৰে, 9টা মেচিনেৰে পানী সিঁচি আছে, কিন্তু আমাৰ এইটো অস্থায়ী সমাধান। আমাৰ স্থায়ী সমাধান লাগে, আমাক এই প্ৰতিকূলময় পৰিস্থিতিৰ পৰা আমাক যিকোনো উপায় ৰক্ষা কৰিব লাগে আৰু আমাক ডাইভাৰ্চন লাগে। কেৱল ৰাস্তাতে নহয়, বহু লোকৰ ঘৰৰ ভিতৰত একাঠো পৰ্যন্ত পানী। বাৰিষা আহিল মাত্ৰেই কৃত্ৰিম বানপানীয়ে জীয়াতু ভুগোৱা মহানগৰবাসীয়ে ব্যৱস্থা গ্ৰহণৰ বাবে পাৰে প্ৰতি কাকতি মিনতি কৰি আহিছে, যদিও সেয়া হৈছে নেকি এক প্ৰহসন। পানীৰ কাৰণে মানে মানুহবিলাক অসুবিধা হৈছে, কাম চাম কৰিব পৰা যাব পৰা নাই, কামত যাব আহিছে, মানুহকেইটা ক্ষতি হৈছে, অসুবিধা হয়। আজি যে মই পৰি গ'লো চাইকেলৰ পৰা, অলপ দোকান ৰাখিছোঁ, বহুত পানী হয়, বানপানী সেই নহ'লে আমি ভাল পাওঁ আৰু চৰকাৰক এইটো অনুৰোধ কৰিছোঁ যে বানপানীখিনি যেনে কিবা কৰে মানে নোহোৱা কৰি পেলায়। জুৰু তিনিআলিৰ পৰা মুকুট দাসৰ সহযোগত কল্পজ্যোতি শইকীয়া, ৰিপৰ্ট নৰ্থ ইষ্ট নাও।